নমস্কাৰ বন্ধু বান্ধৱীসকল নয়নজ্যোতি ইউটিউব চেনেলটোলৈ আপোনালোকক স্বাগতম জনাইছোঁ বন্ধু বান্ধৱীসকল আপোনালোকৰ বাবে আছাম পুলিচে লৈ আছে এটি ভাল খবৰ আপোনালোকে যদি অসম পুলিচত চাকৰি কৰিম বুলি ভাবিছে তেন্তে আজিৰ এই ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাওক আৰু যদিহে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা ঘণ্টা বটানটো দবাই দিব যাতে মোৰ আহিবলগীয়া নতুন ভিডিঅ'সমূহ আপোনালোকে অতি সহজে পায় বন্ধুসকল এশ পঁচাশীটা জুনিয়ৰ এছিষ্টেণ্ট প'ষ্ট আৰু লগতে ঊনৈছটা ষ্টেনগ্ৰাফাৰ গ্ৰেট থ্ৰী প'ষ্ট খালী হৈছে আছাম পুলিচৰ দিনত আৰু এইকেইটা পদৰ বাবে কি কি কোৱালিফিকেশ্যন বিচাৰিছে আৰু কেনেকৈ এপ্লাই কৰিব পাৰিব সকলোখিনি জনাম আৰু আগতে কৈছোঁ এই পদকেইটাৰ বাবে কোনো ধৰণৰ এপ্লিকেশ্যন ফিজ নালাগে বন্ধু বান্ধৱীসকল প্ৰথম পদটো আছে আপোনাৰ জুনিয়ৰ এচিষ্টেণ্ট এই প'ষ্টটোৰ বাবে আপোনাৰ এই প'ষ্ট এই প'ষ্টৰ বাবে খালী আছে পোন্ধৰটা প'ষ্ট ইউ আৰ আছে চাৰিটা অ' বি চিৰ কাৰণে অ' বি চি বা অ' এম বি এম অ' বি চিৰ কাৰণে তিনিটা এছ চিৰ কাৰণে তিনিটা এছ টি এইচৰ কাৰণে এটা এছ টি চিৰ কাৰণে তিনিটা আৰু ই ডব্লিউ এছৰ কাৰণে এটা বন্ধুসকল এই পদটোত মাহিলী দৰমহা চৈধ্য হাজাৰৰ পৰা ঊনপঞ্চাছ হাজাৰৰ ভিতৰত হ'ব আৰু প্লাছ ছহেজাৰ দুশ গ্ৰেড পে' থাকিব এডুকেশ্যন কোৱালিফিকেশ্যন লাগিব ছাইন্স বা আৰ্টছ যিকোনো সময়ৰ পৰ্যায়ৰ হওক বা গ্ৰেজুৱেট হ'ব লাগিব আৰু লগতে ডিপ্ল'মা ইন কম্পিউটাৰ থাকিব লাগিব তেতিয়াহ'লে আপোনালোকে এইটো প'ষ্টৰ কাৰণে আবেদন কৰিব পাৰিব বন্ধুসকল দুই নম্বৰটো আছে জুনিয়ৰ এচিষ্টেণ্ট ইয়াত আছে প'ষ্ট এশ সত্তৰটা ইউ আৰৰ কাৰণে আছে ষাঠিটা অ' বি চি বা এম অ' বি চিৰ কাৰণে আছে আঠত্ৰিছটা এছ চিৰ কাৰণে আছে আঠটা এছ টি এইচৰ কাৰণে আছে তিনিটা এছ টি পিৰ কাৰণে আছে ষোল্লটা আৰু ই ডব্লিউ চ ইউ ডব্লিউ এছৰ কাৰণে আছে পঞ্চল্লিছটা ইয়াৰ আপোনাৰ মাহিলী দৰমহা হ'ব চৈধ্য হাজাৰৰ পৰা ঊনপঞ্চাছ হাজাৰ ভিতৰত আৰু প্লাছ থাকিব ছহেজাৰ দুশ গ্ৰেড পে' ইয়াত এডুকেশ্যন কোৱালিফিকেশ্যন লাগিব ছাইন্স বা আৰ্টছ যিকোনো সময়ৰ ওপৰত যাৰ গ্ৰেজুৱেট হ'ব লাগিব আৰু লগতে ডিপ্ল'মা ইন কম্পিউটাৰ থাকিব লাগিব তেতিয়াহ'লে বন্ধগোল আপোনালোকে এপ্লাই কৰিব পাৰিব ইয়াৰ পাছৰ প'ষ্টটো ইয়াৰ পাছৰ প'ষ্টটো তিনি নম্বৰ প'ষ্টটো হ'ল ইয়াত আপোনাৰ চৈধ্য হাজাৰৰ পৰা পঞ্চাছ হাজাৰ ভিতৰত দৰমহা মাহিলী দৰমহা থাকিব আৰু গ্ৰেড পে' থাকিব আঠ হাজাৰ সাতশটা ইয়াৰ কাৰণে এডুকেশ্যন কোৱালিফিকেশ্যন লাগিব অসমৰ যিকোনো আই টি আই নাইবা অসমৰ অন্যান্য আই টি আইৰ পৰা চাৰ্টিফিকেট ইন ইনষ্ট্ৰাফাৰ থাকিব লাগিব আৰু চল্লিছ চৰি আশীটা শব্দ প্ৰতিটো মিনিটত টাইপ কৰিব পাৰিব লাগিব তেতিয়াহ'লে আপোনালোকে এই প'ষ্টটোৰ কাৰণে আবেদন কৰিব পাৰিব এতিয়া জনাব লৈছোঁ আটাইতকৈ গুৰুত্বপূৰ্ণ কথা কিমান বয়সৰ ভিতৰত এপ্লাই কৰিব পাৰিব ওঠৰ বছৰৰ পৰা আঠত্ৰিছ বছৰ বয়সৰ ভিতৰত যদিহে আপোনাৰ বয়স তেন্তে আপুনি এপ্লাই কৰিব পাৰিব আসাম পুলিচত ওল ওলোৱা এইকেইটা পদৰ বাবে অৰ্থাৎ আপোনাৰ জন্ম যদিহে এক এক ঊনৈছশ বিৰান্নব্বৈ চনৰ পৰা এক এক দুহেজাৰ দুই চনৰ ভিতৰত হৈছে তেনেহ'লে আপুনি এপ্লিকেশ্যন কৰিব পাৰিব তাৰোপৰি কোৱা হৈছে পাঁচ বছৰ বয়সৰ উচ্চ সীমা ৰেহাই দিয়া হ'ব যিসকল কেণ্ডিডেট এছ টি এইচ এছ চি আৰু এছ টি পি প্লেইন আৰু তিনি বছৰ বয়সৰ সীমা ৰেহাই দিয়া হৈছে যিসকল কেণ্ডিডেট অ' বি চি বা এম অ' বি চি এতিয়া জনাব লৈছোঁ আপোনালোকে আপোনালোকক এপ্লিকেশ্যন কৰিছিলেকশ্যন প্ৰচেছটো কেনেকুৱা হ'ব প্ৰথমতে হ'ব ৰিটাৰ্ণ টেষ্ট প্ৰেক্টিকেল টেষ্ট আৰু এন ইষ্ট'নোগ্ৰাফাৰ টেষ্ট এপ্লিকেশ্যন আগতেই মই বন্ধু বন্ধুসকল আপোনালোকক মই আগতেই কৈছোঁ যে এই প'ষ্টকেইটা আবেদন কৰিবৰ কাৰণে কোনো ধৰণৰ এপ্লিকেশ্যন ফিজ দিব নালাগে চাব পাৰে হাউ টু এপ্লাই এই ফৰ্মখন আপোনালোকে কেনেকৈ এপ্লাই কৰিব আপোনালোকে এটা এটা ৱেবছাইট দিছে ডব্লিউ ডাব্লিউ ডাব্লিউ ডট এছ এল পি আৰ বি আছাম ডট ইন এই পদসমূহৰ বাবে আবেদন প্ৰক্ৰিয়া চলি আছে তেৰ তাৰিখ তেৰ পাঁচ দুহেজাৰ বিছৰ পৰা অনলাইন আবেদন চলি আছে বন্ধু বান্ধৱীসকল এই প'ষ্ট প'ষ্টটোৰ কাৰণে কোনো ধৰণৰ অন্তিম তাৰিখ দিয়া নাই আৰু যদি অন্তিম তাৰিখ দিয়ে তেনেহ'লে মই আপোনালোকক এটা ভিডিঅ' বনাই কৈ দিম ত' বন্ধু বান্ধৱীসকল আপোনালোকে দেৰি নকৰি অতি সোনকালেই এপ্লিকেশ্যন কৰক আৰু এটা এডভাৰটাইজমেণ্ট ডিটেইলছ যদি আপোনালোকে এই অফিচিয়েল ৱেবছাইটত গৈ পেলাই চাব পাৰে যদি আপোনালোকে কিবা বিশেষ তথ্য জানিব বিচাৰে তেনেহ'লে এই এপ্লিকেশ্যন ডিটেইলছ যিটো আছে তাত ক্লিক হাৰ কৰি আপোনালোকে অধিক তথ্য জানিব পাৰিব ত' বন্ধু বান্ধৱীসকল যদি মোৰ ভিডিঅ' চাই ভাল পালে আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু কাষত থকা ঘণ্টা বটনটো প্ৰেছ কৰি দিব বন্ধুসকল আপোনালোকৰ সহায় সহযোগিতা মোক বিশেষ প্ৰয়োজন তো বন্ধু বান্ধৱীসকল আপোনালোকে মোক যাতে সহায় কৰে আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু বন্ধু বান্ধৱীৰ মাজত শ্বেয়াৰ কৰিব যাতে তেওঁলোকেও এই পথসমূহৰ বাবে আবেদন কৰিব পাৰে ত' বন্ধু বান্ধৱীসকল আজিলৈ ইমানেই ত' বলক বাই বাই বন্ধু বান্ধৱীসকল